আমাক সহায় কৰক, আপুনি আমাক সহায় কৰক। তোমালোকে কি সমাধান বিচাৰি মোৰ ওচৰলৈ আহিবলগীয়া হ'ল, সকলোখিনি কোৱা। আমাৰ এই সন্তানটো পাঁচ মাহ হৈ গ'ল, কিন্তু জন্মৰ পৰা এতিয়ালৈকে সদায় বেমাৰে হৈ থাকে। আমি বহুত চিকিৎসা কৰিছোঁ, কিন্তু সন্তানটোৰ যি বেমাৰ হৈছে তাৰ ঔষধ ক'তো বিচাৰি পোৱা নাই। সেইবাবে আমি এতিয়া আপোনাৰ ওচৰত আহিছোঁ সমাধান বিচাৰি, আমাক সহায় কৰক। তোমালোকৰ সন্তানৰ যি বেমাৰ হৈছে সেই বেমাৰৰ ঔষধ এই পৃথিৱী ক'তো বিচাৰি নোপোৱা, কিন্তু এই বেমাৰ ভাল কৰিবৰ কাৰণে মোৰ ওচৰত এটা উপায় আছে। তোমালোকৰ সন্তানটো এনেকুৱা এখন ঘৰত দান দিব লাগিব যিখন ঘৰত কেতিয়াও সন্তান নাই, আৰু তেওঁলোকে সন্তানৰ কাৰণে সদায় চকুলো টোকে তেনেকুৱা ঘৰ এখনত তোমালোকৰ সন্তানটো ৰাখিব লাগিব। তেতিয়া তোমালোকৰ সন্তানৰ কেতিয়াও বেমাৰ নহয়। আমি আমাৰ সন্তানক কেনেকৈ লোকৰ এখন ঘৰত থৈ আহিব পাৰোঁ সেইটো আপুনি নিজে চিন্তা কৰকচোন। মই নোৱাৰো। মই তোমালোকে যদি মই কোৱাৰ দৰে কৰিব নিবিচাৰা তেনেহ'লে মই ক'বলৈ দুঃখিত, কাৰণ তোমাৰ লোকৰ সন্তান কেৱল দুদিনহে জীয়াই থাকিব, তাৰ পিছৰ মৃত্যু হ'ব আৰু সেই মৃত্যু তোমালোকে নিজেই দেখিবলৈ পাবা। আমাৰ সন্তানৰ মৃত্যু আমি চাব নোৱাৰোঁ, কেতিয়াও আমি চাব নোৱাৰোঁ। আপুনি কোৱাৰ দৰেই আমি সকলোখিনি কৰিম। মোৰ আশীৰ্বাদ তোমালোকৰ ওচৰত সদায় আছে। নাকান্দিবাচোন, নাকান্দিবা। তুমি সদায় মোৰ আগত এনেকৈ কান্দি থাকিলে মোৰ ভাল লাগে নেকি? নাকান্দি আৰু কৰিমনো কি, আমি দুয়ো বুঢ়া বুঢ়ী হৈ গলো, কিন্তু আমাৰ এতিয়ালৈকে কোনো সন্তানে নাই। আমাৰ বুঢ়া বুঢ়ী বয়সত আমাক কোনে চোৱা চিতা কৰিব, তাকে ভাবি ভাবি মোৰ সদায় দুখ লাগে। আপুনি বুঢ়া হৈ আহিছে, এতিয়া ক'তো কাম কৰিব নোৱাৰা হৈ পৰিছে লাহে লাহে। কৰিবানো কি, আমাৰ কপালত এয়াই লিখা আছিলে, সৰগত থকা নেদেখাজনে যি কৰে সেয়া ভালৰ কাৰণে কৰে বুলিয়ে সৰুৰ পৰা মানি আহিছো। ভগৱানে আমাক কিয় ইমান দুখ দিলে? আমিচোন কেতিয়াও ক'তো একো পাপ কাম কৰা নাই। আমাৰ ঘৰখনত এটা সন্তান উপহাৰ দিব নোৱাৰিলেনে ভগৱানে? হেৰি, মই কাণেৰে যি শুনিছো সেয়া আপুনিও শুনিছেনে? অঁ, ময়ো শুনিছো, এটা সৰু কেঁচুৱাই যেন কান্দি আছে ক'ৰবাত তেনেকুৱা শুনিছো। বলকচোন যাওঁ, বলক বাহিৰতে চাওঁগৈ ক'ৰবাত কেঁচুৱাই কান্দি আছে নেকি। বলক বাহিৰলৈ যাওঁ, বলক। অঁ অঁ বলা। হেৰি, এয়া কাৰ সন্তান আৰু আমাৰ ঘৰৰ আগত এনেকে থৈ গৈছে যে, কোনে থৈ গৈছে বাৰু? তাকেহে, ময়ো আচৰিতে হৈছো, কোনে কি কাৰণে বা আমাৰ ঘৰৰ আগত এনেকে সন্তানটো থৈ গৈছে। ভগৱানে আমাৰ প্ৰাৰ্থনা শুনিলে চাগে, আমাৰ ঘৰৰ আগত এনেকৈ সন্তান কোনে থৈ যাবনো? ভগৱানে থৈ গৈছে, মই সকলো গম পালোঁ, আমাৰ প্ৰাৰ্থনা ভগৱানে শুনিলে। মই কৈছিলোঁ নহয়, ভগৱানে যি কৰে সদায় ভালৰ কাৰণে কৰে। আমাৰ এই বয়সত চাবৰ কাৰণে আমাক দেখিলা, সন্তান এটা আমাৰ ঘৰৰ আগত উপহাৰ দি গ'ল। এতিয়া বলক ভিতৰলৈ যাওঁ আমি। মালা, তুমি দুখ নকৰিবা, দেখিলা নহয় আমাৰ সন্তানক দেখি তেওঁলোক দুজন কিমান ফূৰ্তি পাইছে, আৰু আমাৰ সন্তানক সদায় ভালকে ৰাখিব, সদায় ভালকে ৰাখিব। মই দুখ নাই কৰা, এয়া হৈছে সুখৰ চকুলো, কাৰণ আমাৰ ওচৰত থাকিলে সন্তানটো মৃত্যু হ'ল হ'লে, কিন্তু তেখেতসকলৰ লগত থাকিব, অৰ্থাৎ সদায় মোৰ সন্তান জীৱিত হৈ থাকিব। মই আজি দুখ কৰা নাই। ব'লা আমি এতিয়া যাওঁগৈ। হেৰি, আমি আমাৰ সন্তানক কি বুলি মাতিমনো? আপুনি কিবা নাম ভাবিছে নেকি? অ', মই কওঁ আমাৰ সন্তানক কি বুলি মাতিম, নাম এতিয়ালৈকে ভবাই নাই নহয়, ভাবিবলৈ এদিন বা দুদিন সময় লাগিব মোক। আপুনিও যে এতিয়ালৈকে নাম এটা ভাবিবলৈ ইমান সময় দৰকাৰ নে? মই ভাবিছোঁ আমি যিহেতু এই সন্তানটো ভগৱানৰ উপহাৰ হিচাপে পাইছোঁ, সেইকাৰণে আমি এই সন্তানৰ নাম ৰাখিম অমিত। বহুত ধুনীয়া, বহুত ধুনীয়া নামটো। হেৰি, ৰাতিপুৱাৰ পৰাই খৰি ফালি আছে, এয়া লওক, তামোল এখন খাই লওক। পিছে অমিত উঠিলেনে? ৰাতিপুৱা আপুনি যেতিয়া উঠি হাবিলৈ গৈছিল খৰি আনিবৰ কাৰণে, তেতিয়াই অমিত উঠিলে, আৰু এতিয়ালৈকে সি কিতাপে পঢ়ি আছে। অসম এখন নদী মাতৃক দেশ, নদ নদীৰ সংখ্যা যি দেশত বেছি সেই দেশক নদী মাতৃক দেশ বুলি কোৱা হয়। ব্ৰহ্মপুত্ৰ অসমৰ প্ৰধান নদী। পৃথিৱীৰ বৃহৎ নদীবোৰৰ ভিতৰত ব্ৰহ্মপুত্ৰই আটাইতকৈ শেষত সৃষ্টি হোৱা পণ্ডিতসকলে সাথপ কৰিছে, সেইকাৰণে ব্ৰহ্মপুত্ৰ গতিপথ কেতিয়াও নিয়ন্ত্ৰণ হোৱা নাই। অমিত পঢ়িছা?
অঁ দেউতা, আমাৰ বছৰেকীয়া পৰীক্ষা একেবাৰে কাষ চাপিলে, সেইকাৰণে মই পঢ়ি আছো। মোৰ ভাত বনোৱা হৈয়ে গ'ল, এতিয়া তোমালোকে ভাত খাই ল'বা, ব'লা। অঁ মা, গৈছো। অমিত, শুনা, তোমাক মই আজি এটা সাধু ক'ম। কোৱা দেউতা। এজন ল'ৰা আছিল আৰু সেই ল'ৰাজন পঢ়াত বহুত চোকা আছিলে, কিন্তু যেতিয়া সেই ল'ৰাজন ডাঙৰ হৈ আহিছিলে তেতিয়া সদায় বিচনাত কিতাপ পঢ়ে আৰু বিচনাত কিতাপ পঢ়াৰ কাৰণে সি যিমানখিনি পঢ়িব পাৰিছিলে সকলোবোৰ লাহে লাহে পাহৰি থাকিলে আৰু পৰীক্ষাত সদায় কম নম্বৰ পাইছিলে। তেতিয়া সেই ল'ৰাজনৰ ওচৰলৈ এজনী পঢ়ি আহিছিলে আৰু সেই পৰিজনীয়ে কৈছিলে যে তুমি যেতিয়া বিচনাৰ পৰা টেবুলত কিতাপ নপঢ়া তেতিয়া তোমাৰ যিখিনি জ্ঞান আয়ত্ত কৰিছিলা সকলোবোৰ লাহে লাহে তোমাৰ পৰা আঁতৰি যাব, সেইকাৰণে তুমি আজিৰ পৰা টেবুলত পঢ়িবা। তাৰপিছত দেউতা? তাৰ পৰা সেই ল'ৰাজনে পৰিগৰাকীৰ কথা শুনি সদায় টেবুলত কিতাপ পঢ়িব ল'লে আৰু যেতিয়াৰ পৰা টেবুলত কিতাপ পঢ়িবলৈ আৰম্ভ কৰিলে তেতিয়া সদায় বেছি বেছি নম্বৰ পালে স্কুলত আৰু ভাল হ'ল ল'ৰাজন। তেনেহ'লে আজিৰ পৰা ময়ো বিচনা কিতাপ নপঢ়োঁ, সদায় টেবুলতে পঢ়িম আৰু টেবুলত পঢ়িলেহে ময়ো বেছি বেছি নাম্বাৰ পাম। এতিয়া ব'লা, মায়ে ভাত বাঢ়িলেই চাগে, ভাত খাই লওঁগৈ, ব'লা। এইয়া লোৱা, তোমাৰ আজি জন্মদিনৰ বাবে মোৰ ফালৰ পৰা সৰু এটা উপহাৰ। কি, আজি মাৰ ভাগৰ জন্মদিন নেকি? মই যে গমেই নাপাওঁ, যদি গম পোৱা হলে ময়ো মাৰ কাৰণে এটা উপহাৰ লৈ আনিলো হলে। লাগে অ বোপাই, তুমি যেতিয়া ডাঙৰ হবা, চাকৰি কৰিবা, তেতিয়া তুমি মোক উপহাৰ দিবা। আৰু এইটো উপহাৰ দেউতা আজিয়ে নহয়, মোৰ জন্মদিনৰ বিয়াৰ পাছৰ পৰা প্ৰতিটো বছৰে এনেধৰণৰ উপহাৰ দিয়ে আহিছে। দদাইদেউ, কি হ'ল আপোনাৰ? খৰি কটা কামটো আধাতে এৰি দিলে যে, গা বেয়া লাগিছে নেকি আপোনাৰ? অহ, তাকেই, গাটো বৰ বেয়া লাগিছে পাই, মই আজি খৰি নাকাটো, ঘৰলৈকে যাওঁগৈ। ঠিক আছে, আপুনি ঘৰলৈকে যাওকগৈ। অহ, মোৰ গাটো একেবাৰে বেয়া লাগিছে। আজি মানুহজন ইমান দেৰি অহা নাই, কিয় বা ইমান দেৰি হৈছে? আজি সদায়চোন খৰি আনি এইটো সময়ত সোমাইহিয়ে ঘৰ, আজি কিয় বা ইমান দেৰি কৰিছে? অ' অমিত বোপা, উঠাচোন, দেউতা ৰাতিপুৱাই গৈছিলে খৰি কাটিবৰ কাৰণে আৰু এতিয়ালৈকে অহা নাই। মা, তুমি অকণো চিন্তা নকৰিবা, দেউতা আহিবই, আজি অকণমান দেৰি হৈছে চাগে, তুমি চিন্তা নকৰিবাচোন। মোৰ বৰ চিন্তা লাগিছে, বৈচোন বৈ অকণমান আগবাঢ়ি চাওঁগৈ। অঁ ব'লা। হেৰি, আপোনাৰ কি হৈছে? কি হৈছে? উঠক, আপুনি উঠকচোন, উঠক। দেউতা, দেউতা, বিষাদ বেদনাই বুকুতে খুলি আই, মরমে কাঁদিছে হাই কাকো না পায়। দেউতা জীয়াই থাকোঁতে যেনে তেনে যি টি কৰি হলেও ঘৰখন চলাই আছিলে, কিন্তু কিন্তু মই এতিয়া কেনেকৈ ঘৰখন চলাম একো ভাবিয়ে পোৱা নাই। বহুততে চাকৰি বিচাৰিলোঁ কিন্তু মই এতিয়ালৈকে এটা চাকৰিয়ে পোৱা নাই, কেনেকৈ ঘৰখন চলাম মই? অমিত বোপা, তই ইয়াতে কি মন মাৰি বহি আছ? মই মন কৰিছোঁ, দেউতা যেতিয়াৰ পৰা ঢুকাই গ'ল তাৰ পিছৰ পৰা তই সদায় মন মাৰি এইডোখতে বহি থাক, ৰাতি বহুত হ'ল, আহ শুই থাকিবি, আহ। মই গৈছোঁ, তুমি যোৱা, তুমি কিয় সাৰ পাই আছা, তুমি শুই থাকাগৈ, যোৱা। অমিত, তুমি উঠা, তুমি কৰিবলগীয়া এই জীৱনত বহুত কাম আছে, তুমি বিচাৰি ফুৰা ধন টকা পইচা সকলোবোৰ তুমি আয়ত্ত কৰিব পাৰিবা। তুমি থকা ঘৰৰ সেই চোতালখনতে এটা মাটিৰ মূৰ্তি আছে, যদি তুমি সেই মাটিৰ মূৰ্তিটো মাটি খান্দি উলিয়াব পাৰা তেনেহ'লে তুমি বিচাৰি ফুৰা সকলোবোৰ বস্তুৱে পাবা। অঁ, তুমি মাটি খান্দি মূৰ্তিটো যদি আয়ত্ত কৰিব পাৰা তেনেহ'লে তুমি ধনে শুনে সকলোবোৰ পাব পাৰিবা আৰু তোমাৰ ওচৰত থকা সেই দুৰ্ভগীয়া মাগৰাকীক তুমি সদায় ভালকৈ চাবা। এয়া মই সপোনত কি দেখিলো, এই কথা মই মাক জনাব লাগিব। মা, তুমি উঠাচোন, উঠা, তোমাৰ লগত কথা আছে, উঠাচোন। কি হলো অমিত বোপা, তুমি ইমান ৰাতিখন মোক জগাই দিছা যে?
মা শুনাচোন, মই এতিয়া সপোন দেখিছিলোঁ আৰু সপোনত দুজন মানুহ আছিলে আৰু মোক কৈছিলে যে তোমালোকৰ ঘৰৰ চোতালতেই বোলে মাটিৰ তলত এটা মূৰ্তি আছে বুলি আৰু সেই মূৰ্তিৰ পৰাই বোলে আমি বিচাৰি ফুৰা সকলোবোৰ বস্তুৱেই পাম আৰু ধন টকা পইচা সকলোবোৰ পাম বুলি কৈছে। আমাৰ অমিত বোপাটো দেখিবলৈহে ডাঙৰ হৈছে কিন্তু তাৰ মনটো এতিয়াও সৰু হৈ আছে। সপোনত দেখা সকলোবোৰ সঁচা হয় জানো, তুমি যোৱা এতিয়া শুই থাকাগৈ। মা মই যদি মাটি খান্দি সেই মূৰ্তিটো নেদেখো তেনেহলে মই কেনেকে শান্তিত শুব পাৰো, মই শুব নোৱাৰিম এতিয়া। হ'ব দিয়া অ, তুমি দুখ নকৰিবাচোন এতিয়া, সপোনত দেখাৰ নিচিনাকৈ সকলোখিনি কাম অহাকালি তুমি কৰিবা। বহু বছৰ ধৰি মূৰ্তি হৈ ইয়াতে আছিলো, আজি তোমালোকে মোক মুক্তি কৰি দিলা। আপুনি কেনেকৈ মূৰ্তি হৈ এই মাটিৰ তলত সোমাই আছিলে আৰু এতিয়া মানুহৰ নিচিনা হৈ গ'ল যে হঠাতে? মই এগৰাকী ৰাজকুমাৰী আছিলো কিন্তু মই বহুত অহংকাৰী আছিলো আৰু মোৰ নিজৰ কুকৰ্মৰ কাৰণে মোক গোটেই জীৱনত এনেধৰণে মূৰ্তি হৈ জীয়াই থাকিবৰ কাৰণে অভিশাপ দিছিলে। কিন্তু মোক যেতিয়া অভিশাপ দিছিলে মূৰ্তি হৈ গোটেই জীৱন থাকিবৰ কাৰণে, কিন্তু তেতিয়া এষাৰ কথাও কৈছিলে, যদি মোক কোনোবাই মুক্তি কৰি দিয়ে, মাটি খান্দি যদি মোক কোনোবাই এই মূৰ্তিটো উলিয়াই দিয়ে, তেতিয়া মই গোটেই জীৱন মুক্তি হৈ থাকিম বুলি। মই যিহেতু কুকৰ্ম কৰি এই ফল ভুগিছিলোঁ, সেইকাৰণে মই আজি মুক্তি হৈ ভালকৈ জীয়াই থাকিব বিচাৰোঁ। তুমি যে মোক এটা নতুন জীৱন দিছা, তাৰ কাৰণে মই তোমাক কিছু উপহাৰ দিব বিচাৰোঁ। অমিত বোপা, তুমি দেখা সপোনটো চোন ফলিয়ালেই, মোৰ কিন্তু এতিয়াও সঁচা নিচিনা অকণো লগা নাই, সপোন নিচিনাই লাগি আছে। ব'লা তোমালোকক মই এডোখৰ ঠাইলৈ লৈ যাম। এইবোৰ সকলো তোমালোকৰ বাবে, ভাবি লোৱা মোৰ ফালৰ পৰা সৰু এটা উপহাৰ, তোমালোকে যে মোক মুক্তি কৰি দিলা তাৰ কাৰণে। দেখি থকা সকলোবোৰ ধন সোণ তোমালোকে ওৰে জীৱন যিমানেই ব্যৱহাৰ কৰিবা তেতিয়াও শেষ হৈ নাযায়, তোমালোকে গোটেই জীৱন ভালকৈ থাকিব পাৰিবা। কিন্তু আপোনাক মই এটা প্ৰশ্নহে কৰিব বিচাৰোঁ, অমিত বোপাই দেখি থকা সপোনটো মোৰ চকুৰ আগতে দিঠকত পৰিণত হ'ল, আপুনি সেই সপোনৰ লগত কি সম্পৰ্ক আছে? হয়তো আপোনালোকে এতিয়ালৈকে অমিতৰ সত্য কথাখিনি কোৱাই নাই, অমিতক যে আপোনালোকে তুলি তালিহে ডাঙৰ দীঘল কৰিছে। অমিতৰ জন্মদাতা মাতৃ পিতৃ বেলেগ আৰু এতিয়া তেখেতৰ মাতৃ আৰু পিতৃৰ মৃত্যু হৈছে আৰু তেখেতসকলকে এজন ঋষিমুনিয়ে কৈছিলে যে তোমালোকৰ মৃত্যুৰ এদিনৰ পিছতেই অমিতৰ সপোনলৈ আহিবা বুলি আৰু সপোনত আহি সকলোখিনি কথা ক'বলৈ কৈছিলে। কাৰণ অমিত এজন সাধাৰণ ল'ৰা নহয়, অমিতৰ ওপৰত এজন ডাঙৰ ঋষিমুনিৰ আশীৰ্বাদ আছে আৰু সেই ঋষিমুনিৰ আশীৰ্বাদতে অমিত আপোনালোকৰ ঘৰত সুস্থ আৰু সবল হৈ জীয়াই আছে। মা তুমি দুখ নকৰিবা, মোক কোনে জন্ম দিছিলে এইখন পৃথিৱী কোনে দেখুৱালে মই নাজানো আৰু মই নেদেখিলোঁ, কিন্তু তোমালোকে যে মোক ইমান ডাঙৰ দীঘল কৰিলা, সুস্থ সবলকৈ ৰাখিলা, তাৰ কাৰণে তোমালোকৰ চৰণ সদায় মোৰ বাবে স্বৰ্গ।